এইবাৰ বৃন্দাবনৰ প্ৰেম মন্দিৰ দৰ্শন কৰিবলৈ আহিব পাৰে কাছাৰ জিলাতেই। ৰাধা কৃষ্ণৰ অমৰ প্ৰেমৰ প্ৰতীক বৃন্দাবনৰ প্ৰেম মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ নিৰ্মাণ কৰি চমক দিছে কাছাৰ জিলাৰ উধাৰবন্দ হাস্পাতালৰ সৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে। বিগ বাজেটৰ পূজাৰ মাজত এটা হৈছে উধাৰবন্দৰ হাস্পাতালৰ সৰ্বজনীন দুৰ্গা পূজা কমিটি, আৰু এই বছৰো দৰ্শনাৰ্থীক আকৰ্ষণ কৰিবলৈ থিম ভিত্তিক পূজাৰ আয়োজন কৰিছে এই কমিটিয়ে। উল্লেখ্য যে উত্তৰ প্ৰদেশৰ বৃন্দাবনৰ প্ৰেম মন্দিৰৰ সৌন্দৰ্য আৰু মহিমা দেশৰ লগতে বিদেশী পৰ্যটককো আকৰ্ষণ কৰে। একেবাৰে বৃন্দাবনৰ প্ৰেম মন্দিৰ যেনেকৈ বিভিন্ন ৰং বিৰংগী পোহৰেৰে জিলকি উঠে, ঠিক তেনেদৰে হাস্পাতালৰ সৰ্বজনীন দুৰ্গা পূজা কমিটিৰ মণ্ডপতো বিভিন্ন ৰং বিৰংগী পোহৰেৰে সজাই তোলা হৈছে। প্ৰতি ছেকেণ্ডৰ মূৰে মূৰে ইয়াৰ ৰং সলনি হয়। মণ্ডপৰ ভিতৰত পৰিদেশ নামৰ এটা আকৰ্ষণীয় বিষয়বস্তু ৰখা হৈছে। ফাইবাৰে নিৰ্মিত মূৰ্তিকে ধৰি বিভিন্ন হস্তশিল্পৰ কাৰুকাৰ্য আছে এই মন্দিৰৰ ভিতৰত। ইপিনে মূৰ্তি নিৰ্মাণত ব্যৱহাৰ কৰা হৈছে বুটাম। মণ্ডপৰ বাহিৰত এখন উৰণীয়া দলং আৰু দলঙৰ ওপৰত ৩৫ ফুট উচ্চতাৰ ইৰাণৰ বিখ্যাত আজাদী টাৱাৰো আছে। কলিকতাৰ শিল্পীসকলে মূৰ্তি মণ্ডপকে ধৰি সম্পূৰ্ণ শিল্পকৰ্ম নিৰ্মাণ কৰিছে। ইতিমধ্যে উদ্বোধন হ'ল কাছাৰৰ উধাৰবন্দ হাস্পাতালৰ সৰ্বজনীন দুৰ্গা পূজা কমিটিৰ মণ্ডপ আৰু প্ৰতিমা। শিলচৰ ৰামকৃষ্ণ মিছনৰ মহাৰাজ গণতীতানন্দজীৰ হাত ধৰি উদ্বোধন হ'ল মণ্ডপ আৰু প্ৰতিমাৰ। প্ৰতি বছৰ উধাৰবন্দৰ এই পূজা দৰ্শন কৰিবলৈ লাখ লাখ দৰ্শনাৰ্থীৰ সমাগম হয়। পূজা মণ্ডপ মুকলি কৰাৰ পিছতেই ভক্ত দৰ্শনাৰ্থীৰ ঢল নামিছে বৃন্দাবনৰ প্ৰেম মন্দিৰ দৰ্শন কৰিবলৈ। প্লাষ্টিক জাতীয় বেগ ও অন্যান্য জিনিস, অথচ এমন তো হবার কথা নয়। বন্ধন থেকে আমাদের সেই মুক্তি লাভ, আমাদের যে আত্মত্যাগ দুঃখের নিবৃত্তি, পরম কল্যাণ আমাদের জীবনের, সেই আমাদের হচ্ছে লক্ষ্য। এই যে পূজার উদ্দেশ্য হচ্ছে আমাদের এইটাই লক্ষ্য, যে আমাদের যে মন্দিরে যে সেই মহাশক্তি যাতে আমরা সেই অর্জন লাভ করতে পারি, আমাদের জীবনের যে আত্মীয় দুঃখের নিবৃত্তি আমরা সে লাভ করতে পারি দুঃখের হাত থেকে। এইটাই মার কাছে আমার প্রার্থনা আজকের এই দিনে। অশুভ শক্তি নাশ হয়ে যাতে শুভ শক্তি যাতে উদ্বুদ্ধ হয় আমাদের ব্যক্তিগত জীবনে, সামাজিক জীবনে, রাষ্ট্র জীবনে, আন্তর্জাতিক জীবনে যে বিশ্ব শান্তি প্রতিষ্ঠা হয়। আমরা তো সবাই জানি যে আজ হানাহানি, স্বার্থপরতা, অশান্তি, তা একমাত্র মাই পারেন সমস্ত এই দুঃখ অরাজকতা এই দূর করতে।